Welcome back to my channel. Myself Vijay Mandal. Now you're watching it is 01 cover. So today I'm here to Guwahati railway station of way to Bongaigaon. Set up Jakarta Chongkha apnar ko dekham. Allah gila like, comment, share, subscribe kore dibo. Baki video ni sob dekhay asu. আজি আমি আহিছো অভয়পুৰীত বজাৰত আহিলো অলপ বজাৰ কৰিবৰ কাৰণে আৰু আপোনালোকে ৰাস্তাখিনি ৰাস্তাখিনি ধুনীয়া গুৱাহাটীতকৈতো বহুত সকলো হ'ব পাৰে কিন্তু কম আৰু এইপিনে আমাৰ এটা পাৰ্ক আছে পাৰ্কখনৰ নাম নাজানো কিন্তু অভয়পুৰীৰ পৰা কোনোবাই চাই পাৰ্কখনৰ নাম কমেণ্টত জনাব আৰু সেইপিনে গ'লে পায় আমাৰ বজাৰ অভয়পুৰী বজাৰ সেইপিনে গ'লে পায় অভয়পুৰী ষ্টেচন ৰেলৱে ষ্টেচন বাচ্চাকেইটা মানে আহি আছে